Hello friends, welcome back to my channel. Aji mo apunalokor babe loeni su oti khohojeta chutney recipe. Olog video to arambho koru. Motte ekhon pan gorom hobole disu. Pan khon gorom huat moyat katilua piyaz aru ketaman nohoru di haldore lorai loisu. ইয়াতে মই 4-5 টা কেঁচা জলকীয়া দি আৰু এবাৰ লৰাই লৈছো এতিয়া মই কেইটামান ৰঙালাওৰ পাত ভালদৰে ধুই দি দিছো গুটেখিনি ভালকৈ ভাজি লৈছো ইয়াত তেল বা পানীৰ কোনো প্ৰয়োজন নাই পাতখিনি সিজালৈকে লৰাই লৰাই ভাজি লৈছো গুটেখিনি ভালকৈ ভাজি লোৱাৰ পিছত অলপ সময় ঠাণ্ডা হবলৈ থৈ দিছো অলপ সময় পিছত এইখিনি মই এটা মিক্সাৰ জাৰত তুলি লৈছো ইয়াতে মই দুটুকুৰা আদা আৰু কেইটামান কাটি লোৱা মান ধনিয়াৰ পাত দি দিছো এতিয়া অলপ পানী দি মিক্সাৰ জাৰটো বন্ধ কৰি গ্ৰাইণ্ডাৰত পেষ্ট বনাই লৈছো এতিয়া এইখিনিক মই এটা বাটি তুলি লৈছো আৰু প্ৰয়োজন অনুসৰি নিমখ দি মিলাই লৈছো এতিয়া আমাৰ চাটনি খাবলৈ তৈয়াৰ হৈ গ'ল আজিৰ ভিডিঅ'টো চাই যদি ভাল পাইছে প্লিজ এটা লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ